অমিত পরীক্ষা দিয়ে লাগে মানে পরীক্ষা করলে তো লাগিন কাঁধে দেরি হয়ে যাবে পরীক্ষা নকৰিবলগা হওয়ার কারণে কি করবা নাকি কি বলি শুনক তেখেতক স্পষ্ট লৈছে তেখেতক মই সুধিলো তেখেতে এও কথা কলে এও মুখে এনে মাতে এতিয়া এই যিজন ফ্রন্টত বহি বহি আছিলে কাঠখন এইখনত যিজন বহি আছে বহুখিনি মহিলা লৈছে লৈছে এও প্ৰথমতে মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ দিছোঁ আমাৰ দুখীয়া ল'ৰাক চিনি বিশেষকৈ মোৰ ঘৰ অৱস্থা ভাল নহয় বিশেষকৈ দেউতা এজন বিকলাংগ বিকলাংগ আৰু বিশেষকৈ মোৰ ঘৰত মানুহো নাই মই এতিয়া শিৱসাগৰ হৈ বৰপেটাত বঙাইগাঁৱত পোষ্টিং পাইছোঁগৈ সেইটো কাৰণে মোৰ বহুত মানে বহুত কষ্ট হৈছে চাকৰিটো কৰিবলৈ হ'লেও এতিয়া আৰ্থিকভাৱৰ কাৰণে মই চাকৰিটো কৰিবই লাগিব এৰিবতো নোৱাৰোঁ এতিয়া আজি এনেকুৱা এটা অৱস্থা হৈছে আমি ইয়াত দেখিছোঁ প্ৰথম এই মুখত সোমালোঁ তাত আমাৰ ল'ৰাখিনিয়ে 100 টকা পইচা লৈছে য'ত নেকি আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে 1 টকাও নোহোৱাকৈ আমাৰ কামখিনি হ'ব হয় ফিটনেছ চাৰ্টিফিকেটৰ কাৰণে তাৰপৰা এতিয়া ইয়াত আহিলোঁ ইয়াত দেখিছোঁ 300 টকা 300 টকাকৈ তেওঁলোকে লোৱা দেখিছোঁ গতিকে এই ব্যৱস্থা সম্পৰ্কত আপোনালোকৰ মিডিয়াৰ জৰিয়তে এই আমাৰ মুখ্যমন্ত্ৰী মহোদয়লৈ এই ব্যৱস্থাৰ কাৰণে জনাইছোঁ আমাৰ যাতে 1 টকাও নোহোৱাকৈ কামখিনি সফল হয় ইয়াকে কৈছোঁ পইচা আগৰ কেইবাগৰাকী লৈছে 300 টকাই লৈছে আছিলে আছিলে নাম মই নাজানো মই ধৰক আজিহে আহিছোঁ ইয়াতে মুখৰখিনিও 100 টকা মুখাছ তাতে ইয়াত 300 টকা এইটো 300 হয় তাত কি কৰে তাতো ফিটনেছে দিছে 100 টকা আৰু ইয়াত লৈছে 300 টকা এতিয়া আপোনালোকে ফিটনেছ মই ইয়াত জমা দিছোঁহে মই এতিয়ালৈকে পোৱা নাই মই অলৰেডি কাইলৈ গধূলিলৈ ট্ৰেইন আছে মই যাব লাগিব বঙাইগাঁও এতিয়া আজি অলৰেডি আমাৰ নটাৰী এফিডেভিট আৰু আণ্ডাৰটেকিঙৰ ফৰ্ম উলিয়াবও লাগে এতিয়া ইয়াতে মোৰ দিনটো গুচি গ'ল কাইলৈ অলৰেডি মোৰ ট্ৰেইন আছে গতিকে আকৌ ইফালে মোৰ জইনিং আছে 1 তাৰিখে ভেৰিফিকেশ্যন আছে মই ইয়াতে কৰোঁ জইন ডাইৰেক্টৰ হেল্থ চাৰ্ভিচ হেল্থ ডিপাৰ্টমেণ্ট কি পোষ্টত কৰে মই এল ডি এ এল ডি এ হয় সেই এল ডি এ পোষ্টৰ আণ্ডাৰত আপোনাৰ কি কি কামৰ দায়িত্ব কৰে মই
ইকুইপমেন্টৰ হেৰি আছে আজি ইয়াত যে কেণ্ডিডেটবোৰ যে আহিছে চাকৰি পৰা নতুন মেডিকেল ফিটনেছ বিচাৰি আহিছে যিটো মানে এখন জইণ্ট ডক্টৰ কিন্তু মই মোৰ কেইবাটাও বিভাগ আছে তাৰ ভিতৰত ফিটনেছো আছে অঁ ফিটনেছো আছে মেডিকেল বোৰ্ড আছে এই ল'ৰা ছোৱালীখিনি হেৰি কাৰণে ফিটনেছৰ কাৰণে আহিছে হয় এতিয়া ফিটনেছৰ কাৰণে অহাৰ লগে লগে আপোনালোকে কি কি পৰীক্ষা কৰে তেওঁলোকক শাৰীৰিকভাৱে আমি তেখেতলোকক এতিয়া যিহেতু শাৰীৰিকভাৱে পৰীক্ষা কৰিবলৈ অকণমান হেৰিও লাগে আৰু যদি ডিজেবিলিটি হয় তেতিয়া আমি সম্পূৰ্ণ নহয় ফিটনেছটো আপোনাৰ এপইণ্টমেণ্ট লেটাৰখন আছে তাৰ প্লাছ আৰু আদাৰ্ছ ডকুমেণ্টছ আছে যেনে ধৰক ভোটাৰ আইডি কি কয় চৰি আধাৰ কাৰ্ড পেন কাৰ্ড এনেকুৱা জাতীয় আছে সেইবিলাকৰ ওপৰত চাই মেলি আমি বয়সটো সিদ্ধান্ত কৰোঁ এইটো মানে হেৰি বয়সটো কিমান হ'ব পাৰে নহয় শাৰীৰিক পৰীক্ষা ইয়াত কৰা নহয় যে শাৰীৰিক পৰীক্ষা কিন্তু হ'ব যেতিয়া যেনে ধৰক পুলিচ পাৰ্চনেল তাৰপিছত আপোনাৰ অঁ সেইটোকে আৰু এটা কথা আমি অসমতো হৈছোঁ অলপ সেইটো কাৰণে আমি কাৰোবাৰ পৰা টকা এশ লওঁ নোলোৱাও নহয় কিন্তু তাৰ ভিতৰত কোনোবাই যদি নাই বুলি কৈ দিয়ে আমি তেখেতকো কোনো প্ৰেচাৰাইজ নকৰোঁ যে দিবই লাগিব বা হেৰি কৰিবই লাগিব